কৃত শৰ্মা, অৰুণোদয় আঁচনি অসম চৰকাৰে বিজেপি চৰকাৰে নিজৰ অন্যতম সফলতা বুলি দাবী কৰে। তেওঁলোকে কৈ থাকে যে অৰুণোদয় আঁচনিয়ে মহিলাসকলক সবলীকৰণত, মহিলাৰ সবলীকৰণত বিশেষ ভূমিকা গ্ৰহণ কৰিছে। এতিয়া অসম চৰকাৰৰ সকলোতকৈ সফল আঁচনি অৰুণোদয় আঁচনিক সফলভাৱে ৰূপায়ণ কৰাত চৰকাৰ বিফল হৈছে নেকি, এই প্ৰশ্ন কিহৰ বাবে উত্থাপন হৈছে ফুল প্ৰিণ্ট ব্ৰেকিঙৰ মাধ্যমেৰে চাওক। কিমান সফল হৈছে চৰকাৰ অৰুণোদয় আঁচনিত? বিজেপিৰ নেতাৰ আত্মীয় কুটুম্বই আঁচনি লাভালাভ পোৱাৰ অভিযোগ উত্থাপন হৈছে। ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া অৰুণোদয় আঁচনিক লৈ চৰ্চা। ক'ৰবাত প্ৰতিবাদ, ক'ৰবাত তীব্ৰ ক্ষোভ। বিজেপিৰ সদস্য হ'লেই অৰুণোদয় আঁচনিৰ ধন পায় বুলি অভিযোগ একাংশৰ। অৰুণোদয় আঁচনিৰ দলীয়কৰণ হৈছে নেকি, প্ৰশ্ন উত্থাপন হৈছে এইটো। অৰুণোদয় আঁচনিৰ হিতাধিকাৰীৰ নাম নিৰ্বাচন কৰাত ব্যাপক অনিয়মৰ অভিযোগ উত্থাপন হৈছে। প্ৰাপ্যজনক বঞ্চিত কৰাৰ অভিযোগ আৰু বিজেপিকৰণ কৰাৰ অভিযোগ। আৰু পঞ্চায়তৰ কিছু দৃশ্য আহিছে, মহিলাসকলৰ ক্ষুব্ধ ৰূপ, অনিয়মৰ অভিযোগ অৰুণোদয় আঁচনিৰ বিৰুদ্ধে। এয়া আমি আপোনালোকক দেখুৱাই আছো, শুনক কি কৈছে মহিলাসকলে। দৰিদ্ৰ সীমাৰেখা তলৰ মানুহবিলাকে বোলে অৰুণোদয় পাব, কিন্তু যেতিয়া এপ্লিকেশ্যন ল'লে আমাৰ সভাপতিক দিলোঁ, সভাপতিয়ে গ্ৰহণো কৰিলে, কিন্তু এতিয়া শুনিছোঁ যে অংগনবাদী কৰ্মীলৈ লিষ্ট আহিছে, কিন্তু আমাৰ দুখীয়া শ্ৰেণীৰ মানুহবিলাকৰ অহা নাই, যিবিলাক বিজেপিৰ লগত দলীয় কাম কৰি থাকে সেই তেওঁলোকৰহে আহিছে। তাৰমানে বিজেপিকৰণ হৈছে, সেইবিলাক বিজেপিকৰণ ইয়াত নচলিব উত্তৰ কুৰিয়া গাঁও পঞ্চায়তত। আমাৰ মুখতে অৰুণোদয় লাগিবই, নেজানো কেনেকৈ লিষ্ট ক'ব পৰা লাগে। আমি উপায়ুক্ত মহোদয়ৰ নিৰ্দেশ মৰ্মে যোৱা 22/12/2022 তাৰিখে এই কাৰ্যালয়তে প্ৰায় 500ৰো অধিক মহিলা লৈ পেলাই আমি গাঁও সভা পাতিছিলোঁ, আৰু তাতে কেইটামান ক্ৰাইটেৰিয়া দিছিলে যে বিধৱা, বিকলাংগ, কেঞ্চাৰ পেচেণ্ট, হাৰ্টৰ পেচেণ্ট এইকেইটা মাষ্ট বি দিবই লাগিব, আৰু সেইমতে আমি, আৰু তাৰপিছত দুখীয়া পৰিয়াললৈ আহিব লাগে, আৰু সেইমতে আমি এতিয়াও ফাইল আমাৰ জমা আছে, যিমান আবেদন দিলে সব জমা ৰাখিলোঁ। কিন্তু দুৰ্ভাগ্যজনক যে আমি পঞ্চায়তে একো গমেই নাপালোঁ, মই সভাপতি হিচাপে গম নাপাওঁ যে বিভিন্নজনে কয় যে ফৰ্ম দিছে, কোনে দিছে বোলে বুথৰ প্ৰেচিডেণ্টে দিছে বুলি কৈ এতিয়া মোক বিভিন্ন ধৰণে মানে নিৰ্যাতন চলাইছে ৰাইজে, ৰাতিপুৱাৰ পৰা গধূলিলৈকে শুব নোৱাৰোঁ। তাৰপিছতে অংগনবাদী কৰ্মীবিলাকক এগ্ৰিমেণ্ট কৰিবলৈ দিছে, আৰু 183গৰাকী মহিলাক এখন তালিকা আমাৰ হাতত পৰিছেই, মানে অংগনবাদী কৰ্মীৰ যোগেদি। ইয়াতে যিটো হিতাধিকাৰীসকলে অভিযোগ কৰিছে ৰাজনীতিকৰণ হৈছে বুলি ভাবে নেকি আপুনি, ৰাজনীতিকৰণ হৈছে বুলি? ডেফিনেট হৈছে, কাৰণ মই পঞ্চায়তৰ সভাপতি হিচাপে, সচিব হিচাপে আমি একো গমেই নাপালোঁ, সচিব সভাপতি একো গম পোৱা নাই যে কাক দিছে কাক নাই দিয়া, এতিয়ালৈকে গম নাপাওঁ। সেই তালিকাখন পাইহে গম পাইছোঁ যে আমি উপায়ুক্ত মহোদয়।